নমস্কাৰ, লোকেল অসমীয়া চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তুই আশা নাখায় দে, মই বাৰ্থডে যে খাইছোঁ যে দে, তই খাইছ না দে, কিবা লকডাউন বোলে আৰু বাঢ়াই দিছে কি হ'ব, আহ তোক এতিয়া নাখাঙা, তোক দুদিন পিছতে খাঙালৈ বাইৰ ভাত খাব লাগবো আই হৈ মোরমে লাগে বেচা খাবি দে তই মই নাহং যায় কৰিমে মাইকীটোক নিগো মনত পুচিছোন হেতে আইও ইমান দিন দেখা নাই চুমা খাং খাং লাগি আছে কিবা লকডাউনো দিছি নহয় চুমু খাবা নুৰি নেকি আইও ফোনকে গৰম গৰম মাইকী ঢুকলি কি কৰা যায় আইও হিলু কি কৰছা হা সোনকালে আয়ু দে ৰাখোঁ দে মুৰ্গীটো বা আছে না নাই মুৰ্গীটো ভাজনগেৰ আজি খাওঁ আইঅ মুৰ্গী খাম মুৰ্গী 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 আজি খাম মুৰ্গীটো গোটেই হাই আৰু এতিয়া চব বান্ধি থৈ গৈছিলোঁ মই ইফালেও নাই ক'ত গেলে আই মুৰ্গী আই ক'ত গেলিয়ে কি ভাই ঐ ইমান ধুনীয়াকে লৈছো খাব লাগে ইমান আশা কৰি ফেলাই গৈছিলো কি কি হলে ক'ত গেলে আছিল মুৰ্গীটো আয় কি দিন আছিল কি হ'ব মোৰ এতিয়া কি খাম মই নিমখ পাত কালি কিহৰ লগত খাব লগা হৈছে ইমান ধুনীয়া সপোন দেখা পাই আছিলো এতিয়া একলাই খাব লাগিব নিমখৰ লগত তাকো ইমান ধুনীয়া লাগিলে হয় মুৰ্গীটোৰ লগত খাম বুলি ভাবি আছিলো ভাত চেৰে পো এতিয়া নিমখৰ লগত খাব লগা হৈছে ঠে ঠে কি হ'ব এনাই ভাবি থাকো মুৰ্গীটোৰ বিষয়ে ঠাই খাম বুলি ভাবিছিলো কি হ'ব কি জীৱন মাইকীটো যাওঁতে একলাই একলাই খাম বুলি ভাবিছিলো মুৰ্গীটো উপায় নাই চিৰাপখিনি খালি খালি চুৰকুৰিয়া না বস্তু আকৌ কাবায়ে চুৰকুৰি লৈ গেল নমস্কাৰ, মই ৰাজ শেখৰ। সৰু বিশ্বত কৰোণাৰ আতংকৰ মাজতো মোৰ তৰফৰ পৰা আপোনালোকলৈ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলোৱে সুৰক্ষিত থাকক, ঘৰতে থাকক, তাৰ মাজতো মই ঘৰৰ পৰা আপোনালোকৰ মাজলৈ
অকণমান হ'লেও মনোৰঞ্জন দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু আপোনালোকে যদি লোকেল অসমীয়া চেনেলটিত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। আৰু সকলোৱে ভালে কুশলে থাকক তাৰে কামনা কৰিছোঁ।